আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই যোৱাকালি এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াইছিলোঁ তাতে এটা মন্তব্য পাইছোঁ যে দেউতাক বিহুৰ দিনাখন সেইকেইটা কথাকৈ মানসিকভাৱে অশান্তি দিয়াৰ নিচিনা হৈছে বুলি কিন্তু আচলতে বিহুৰ দিনা বুলি নহয় সেই ভিডিঅ'টো আছিলে মোৰ বুধবাৰৰ গতিকে বিহু আছিলে সোমবাৰৰ মঙ্গলবাৰে নহয়নে আৰু মাঘৰ বিহুহে যিহেতু সোম মঙলবাৰতে শেষেই নিচিনা হৈ গ'ল আৰু সেয়া বুধবাৰৰ ভিডিঅ' আছিলে আৰু বুধবাৰে কথাহে আছিলে সেইকেইটা গতিকে ময়ো জানো কোনটো সময়ত কেনেকৈ কাক কি কথা ক'ব লাগে আৰু মোৰো জীৱনটোৰ কথা এটা আছে আচলতে জীৱনটো পৃথিৱীত জন্ম দি যদি পিতৃ মাতৃয়ে দলনিত পোনা মেলি দিয়ে সেই জীৱ জীৱটোৱেহে জানে যে কিদৰে জীৱন নিৰ্বাহ কৰিছে কিদৰে সংসাৰ চম্ভালি ৰাখিছে কিদৰে আছে কাৰণ সকলোৰে সমাজ ব্যৱস্থা একেই নহয় দিয়কচোন আমি আছোঁ গাঁৱৰ এখন সমাজত গতিকে সম্পূৰ্ণ এখন সমাজত সম্পূৰ্ণ এখন সংসাৰ সন্তান ল'ৰাই ছোৱালীয়ে ঘৰে স্বামীয়ে নহয় জানো গতিকে তাৰ মাজত যেতিয়া এটা জীৱ এনেকুৱা হয় যে কোনো ধৰণৰ সহায় সাৰথি বুলি নহয় মানে যোগ্যতা থাকিও যে অৱহেলা কৰি যে ব্যৱহাৰেই কৰি থাকে তাৰপাছত যে সেই ব্যৱহাৰৰ বস্তুটোৱে যে মানুহক নহ'লে নহয় চব সময়তে সেই কথাটোৰ কাৰণে কেতিয়াবা কিছুমান ক্ষেত্ৰত ক'বলগীয়া হৈ যায় আচলতে আৰু সেই কথাকেইটা কোৱাৰো কাৰণ আছিলে যে মোৰ সামাজিক মাধ্যমত বহুত মানে মন্তব্য দি থকাৰ কাৰণে মই কৈছোঁ আৰম্ভণিতে যে কিছুমান মন্তব্য মই পাই থাকোঁ সেইখিনিৰ কাৰণে মই কালি বনাবলৈ সেইটো কথা বাধ্য হ'লোঁ এটা কাৰণে যে দেউতা যেতিয়া ইমানকণ সুস্থ হৈ আছে সেইকণ হৈ থাকোঁতে মই দেউতাক কিছুমান কথা সুধি ল'লোঁ আৰু সেইকেইটা সুধি যেতিয়া মই ভিডিঅ'টো প্ৰস্তুত কৰি আগবঢ়ালোঁ তাৰ ৰিয়েকশ্যন কি হৈছে এতিয়া পুনৰ আপোনালোকে চাই থাকিব আচলতে সঁচা কথা ক'বলৈ গ'লে মই ভবা নাছিলোঁ যে দেউতাৰ দেউতাই কিছুমান কথা গম নাপায় যে কোনোবাই মাটি ঘৰ লৈছে ষোল্ল লাখ টকা দি মই কথা এটা কালি ক'বলৈ বাধ্য হ'লোঁ কাৰণ যাকেই বেছি কেঁচুৱা কালৰ পৰা গুৰুত্ব দি আহিছিলে সেই মানুহে যে দেউতাকক সিমান ডাঙৰ এটা কথা কোৱা নাই বা দেউতাই নাজানা সঁচা কথা ক'বলৈ গ'লে মই একদমেই গম পোৱা নাছিলোঁ যেতিয়া দেউতাই কালি কৈছে ময়ো একেলগে শুনিছোঁ আপোনালোকেও সেইদৰে শুনিছে গতিকে সেইটো আচলতে মই ক'ম বুলি ভবা নাছিলোঁ কিন্তু সেই যে ভিডিঅ'টো মই ল'লোঁ আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ এটা কাৰণেই মই লৈছিলোঁ দেউতাৰ পৰা যে মই মোক যে অৱহেলা কৰিলে তাৰ কাৰণটো মই গাধা আছিলোঁ নেকি প্ৰথম প্ৰশ্ন সেইটো আপোনালোকে গম পাইছে যে কেতিয়াও ফেইল কৰিছিলোঁ নেকি সেই কথাকেইটা সুধিছিলোঁ দেউতাই কৈছে যে কেতিয়াও নহয় সেইটো আপোনালোকে নিশ্চয় শুনিছে তাৰপাছত কৈছে যে মই সুধিলোঁ যে মোৰ কাৰণে কিবা এনেকুৱা আছিলে নেকি যে গাভৰু অৱস্থাত মোৰ উৎপাত আছিলে একদম কাষৰ ঘৰে ইঘৰে সিঘৰে বোলে একদম ইটোক ভাল পালোঁ সিটোক ভাল পালোঁ তেনেকুৱা কিবা পৰিস্থিতিৰ কাৰণে মোক আপোনালোকে কিবা অশান্তি পাইছিলে নেকি দেউতাই সেয়া কৈছে কি আপোনালোকে শুনিছে যে কেতিয়াও নহয় কেতিয়াও শুনা নাই গতিকে সেই কথাকেইটা মই আচলতে দেউতাৰ মুখৰ পৰা শুনিবলৈ মন আছে যিহেতু মোৰ মা নাই আৰু মা নাই নোহোৱা অৱস্থাত মইনো কাক সুধিম দিয়কচোন বাকীখিনিয়েতো কি কৰি আছে আপোনালোকক ইতিমধ্যে আজি নহয় কালি নহয় কৈয়ে আহিছোঁ গতিকে আৰু সেইকাৰণে মই আপোনালোকৰ এই সামাজিক মাধ্যমখনৰ মজিয়াখন বিচাৰি লৈছোঁ গতিকে আপোনালোকে যদি তাতো মোক বুজি পায় বা নাপায় সেইটো আপোনালোকে মোক জনাব যদি মোৰ ভুল হৈছে যি মানুহৰ ঘৰখনত সকলোৱে সমান দৃষ্টিত চায় আৰু ধৰক মই যিখিনি কাম কৰি চলি আছোঁ সেইখিনি আপোনালোকক সদায় দেখুৱাই আহিছোঁ যে এখন সংসাৰত যিমানখিনি কৰিব লাগে গৃহস্থালী কাম সামাজিক ক্ষেত্ৰতেই হওক দেউতাৰ কৰ্তব্যই হওক ল'ৰা ছোৱালীৰ কৰ্তব্যই হওক মানে মই এখন যিখিনি কৰিব লাগে এগৰাকী মহিলাই সম্পূৰ্ণখিনি কৰি আহিছোঁ তাৰ মাজত মই দুটকা হাতৰ খৰচো মই উলিয়াওঁ গতিকে তাৰ মাজত যেতিয়া মোক ব্যৱহাৰ কৰিবলৈ বিচাৰি থাকে ব্যৱহাৰ সময়ত নাপালে যেতিয়া মোৰ বেয়া হৈ যাওঁ গতিকে তেনেকুৱা কিছুমান কথা আচলতে ক'বলৈ মানুহক খং লাগে আৰু সেইখিনি কাৰণে মই আচলতে সামাজিক মাধ্যম বাছি লৈছোঁ সেইখিনিও মই আপোনালোকক সকলোকে কৈ আহিছোঁ নহয়নে আৰু যে কালি সেই যে ভিডিঅ'টো বনাই দিলোঁ তাৰ ৰিয়েকশ্যনটো আকৌ কি হ'ল তাতে আপোনালোকক সেইটোহে ক'বলৈ লৈছিলোঁ আচলতে মই যদি আচলতে চাব আপোনালোকে দেই আচলতে যেনিবা মই ভুল ঠিক আছে নিজৰ কোনোবা মানুহ আছে তেতিয়া সেই নিজৰ মানুহে কি কৰিব নিজৰ হাতত নিশ্চয়কৈ ফোন নাম্বাৰ থাকিব ফোনত আলোচনা কৰিব যে এইটো এইটো ভিডিঅ' কৰি পেলাই ভাল কৰা নাই গালিয়ে পাৰক কিন্তু ফোন নাম্বাৰ থকাৰ স্বত্তেও সামাজিক মাধ্যমত তেনেকুৱা ধৰণৰ আজে বাজে কমেণ্ট কৰাই জানো ভাল ভাৱ থকা মানুহে বা নিজৰ বুলি ভবা মানুহে আপোনালোকে কওক আকৌ ময়ে যদি বেয়া আকৌ ময়ে নহ'লে নহয় চাব দেই প্ৰতিটো মুহূৰ্তত মই নোহোৱাহেঁতেন কি কি যে হৈ গ'লহেঁতেন সেইখিনি ক'লে আকৌ লাজ পায় জানেনে এতিয়া মই আপোনালোকক মন্তব্য এটা ক পঢ়ি শুনা আপোনালোকে শুনক মন্তব্য আচলতে আগৰো আছিলে সেইবাবেই মই ভিডিঅ'টো যোৱাকালি ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ আৰু আজিৰ সেই ভিডিঅ'টোৰ পৰা আপোনালোকে শুনিব দেই এই কথাবিলাক জানো ছ'চিয়েল মিডিয়াত বাৰু শ্বেয়াৰ কৰা কথা আপোনালোকে কওকচোন তাৰপাছত বাৰু মোৰ কেনেকৈ ভাল ভাৱ থাকিব আপোনালোকে শুনিব দেই এটা মন্তব্য আহিছে জ্বলা জ্বলা গোন্ধাইছে তাৰমানে ষোল্ল লাখ টকীয়া ঘৰ মাটিত হেনো মই জ্বলিছোঁ সেই কথাটোৰ কাৰণে মই এটা কথা উত্তৰ দিবলৈ বিচাৰিছোঁ মোৰ ঘৰ মাটি আছে মোৰ ঘৰ মাটি নোহোৱা নহয় মাটি আছে ভেটি আছে বাঁহনি আছে কাঠনি আছে খেতি আছে মোৰ সম্পূৰ্ণখিনি আছে যাৰ থাকিবলৈ ভেটি মাটি নাথাকে সিহে দৌৰা দৌৰিকৈ ঘৰ মাটি সম্পূৰ্ণ কিনিলেহে থাকিবলৈ জেগা হয় তেনেকুৱা চাগৈ কিবা পৰিস্থিতি থাকিব পাৰে আৰু এনেকুৱাও মই দেখা নাই যে ঢেৰ পইচা হৈ গৈছে একদম ক'ত কি কৰিব আৰু উপায় নাই কাৰণ এটা ঘৰকে কিনিছে তেনেকুৱাতো মই দেখা নাই কাৰণ ইটো ৰুম এটা ৰুম ককাই কৰ এটা ৰুম ভায়েকৰ এইফালেদি ওলালে সেইটোৱে ধৰিব সেইটো ৰাস্তাইদি ওলালে সেইটোৱে ধৰিব তেনেকুৱা মোৰ নাই হোৱা নহয় গতিকে মই আকৌ জ্বলিবলৈ মোৰ তেনেকুৱা কোনো কথাই নাথাকে দুই নম্বৰ কথাটো হৈছে অঁ তাৰপৰা কৈছে জ্বলা জ্বলা গোন্ধাইছে নাপায় দেই বিহু খুৱাই বমিয়াই পঠিয়াব এতিয়া বোলে দেউতাকক মইতো বমিয়াই পঠিয়াইছোঁ কিন্তু তেনেকেতো আকৌ খোৱাবলৈ সুধিবলৈতো মানুহ নাই কঁপি কঁপি যদি বুঢ়া মানুহজন ভিতৰত যদি মৰিও থাকে তেতিয়াওতো চাওঁতে মানুহ নাই হয়নে নহয় বাৰু আৰু সেই বিহু বুলি জলপান সাজেই খুওৱা নহয় মই ৰাতিপুৱা গধূলি যেতিয়াই নহওক ৰাতিপুৱা ৰুটি খোৱাৰ পৰা আৰম্ভ কৰি দেউতা আহেই আৰু সেইকাৰণে মই ক'বলৈ বাধ্য আহক মই খোৱাত আপত্তি নাই মোৰ লগত যৌতুকত যদিও চাকৰি এটা নাই মোৰ মানুহটোৱে হাজিৰাহে কৰে আৰু সেই মানুহটো হাজিৰা ধৰণেৰে মই অতঘৰ চলি আছোঁ মোৰ দেউতাক বা তেওঁ কেতিয়াও নকয় যে নিদিবা কিন্তু সেইটো আচলতে শুনি বা চাই থাকিব লাগিছে তলকা মাৰি নিজেও অকণমান বুজি পাব লাগিছিলে যে ইনকামটো আকৌ মোৰ মানুহজনৰ হাজিৰা আহে গতিকে তথাপিতোতো আমি অৱহেলা কৰা নাই নিজৰ ইমান টকা থকা মানুহৰ আকৌ নোযোৰে নহয় মানুহ সদায় নাই নাই নায়েই যে শুনি থাকোঁ গতিকে সেইটো মই উত্তৰ সেইটো দিলোঁ মই সঁচা কথাহে কমেণ্টত লিখিছোঁ কোনে ফেইল মাৰিছে লিখা নাই সেইটোৱে পঢ়া শুনাত চোকাকেইটাক মায়ে পঢ়োৱাত গুৰুত্ব দিছিলে সেইকাৰণে চাকৰি হ'ল আৰু পঢ়াত গাধাটো বাহিৰত লোকৰ ঘৰত থৈছিলোঁ আৰু বেলেগকৈ ডাইৰেক্ট ক'ব নালাগে নহয় কথা কিছুমান কাৰণ মইতো আকৌ সেই বাকীবোৰতকৈ দুই চাৰি বছৰ আগতহে জন্ম হৈছিলোঁ কাৰণ মোৰ অভিজ্ঞতা চাগৈ পৃথিৱীখনত আৰু অলপ বেছি বাকীবিলাকতকৈ নহয় জানো গতিকে কথাহে কৈছোঁ কি দেউতাক যাক যাক বৰজনাক গিৰিয়েক নিজৰ ল'ৰা ছোৱালী ঘৰৰ কাষৰ মানুহ চব বোলে বেয়া মোৰ লগত শুনিব দেই ক মন্তব্যটো শুনিব যাক বৰজনাক মোৰ মানুহজনৰ লগতো মোৰ বেয়া মোৰ ল'ৰা ছোৱালীৰ লগতো মোৰ বেয়া বোলে মোৰ কাষৰ পাজৰৰ মানুহৰ লগতো মোৰ বেয়া গতিকে এটা চব বেয়া এজনীয়ে ভাল মানুহ আছে বোলে সেই ভাল যিয়ে সেয়ে বোলে ভাল কাম কৰি আছে প্ৰণামো তোমাক লাজ লগা নাই নে এখন সমাজত গাঁৱৰ সমাজত বাস কৰি বিহুৱে সংক্ৰান্তিয়ে অকলে ক কণ্ট্ৰল কৰি গাঁৱৰ সমাজ এখনত ঘৰ এখনত অকল মতাটোৰ লগত টাউনত ভাড়াঘৰত বা কোৱাৰ্টাৰত থাকি খোৱা নাই নহয় মই জয় জয় মময়কে ল'ৰাটোৰ যে লগোণজনীখন পাতি গ'লোঁ সেই তেতিয়াই প্ৰমাণ ওলাই গ'ল মোৰ কাষৰ পাজৰৰ মানুহৰ লগত মোৰ কেনেকুৱা গোটেইখিনি মানুহে মিতিৰ কুটুমে ৰং চালে কিটো হ'ব বাঢ়ি গোটেই মানুহে যিটো হিচাপত মোৰ লগোণজনীখন পাতি হৈ গ'ল মানুহে আচৰিত হৈ গ'ল যে বিয়া নে লগোণজনী গতিকে কথাবোৰ তেনেকুৱা আৰু মই কাষৰ পাজৰৰ মানুহৰ লগত বেয়া ভাল হোৱা বেয়া হৈ থাকি এই ভিডিঅ'বিলাকতে ওলাই আছে মোৰ লগত কাষৰ পাজৰৰ মানুহৰ কেনেকুৱা আজি মোৰ লগত কোন আছে কালি মোৰ লগত কোন আছে আৰু এটা কথা নাই মোৰ মানুহজনৰ লগত মোৰ বেয়া ভিডিঅ'বিলাকত আপোনালোকে দেখিয়ে আছে একেলগে চব কাম কৰি থকা ভোজ ভাত মাঘৰ বিহু ভোজ ভাত খোৱালৈকে আপোনালোকে নিশ্চয় দেখিছে পৰিয়ালটোৰ লগতে একেলগেই আমি খাইছোঁ একেলগেই চব কাম কৰিছোঁ ভিডিঅ'ত মোৰ সকলো গমেই পাই আছে অকল ভিডিঅ'টো এনেকুৱা হৈ যোৱা নাই যে কাৰোবাৰ কথাৰে বদনামেৰে গৈছে প্ৰতিটো মোৰ ঘৰখনৰ মোৰ মানুহজন মোৰ ল'ৰা ছোৱালী মোৰ গোঁসাই ঘৰখন মোৰ খেতি বাতি মোৰ সেইখিনিয়ে মোৰ ভিডিঅ' আৰু মই কি কৰি আছোঁ আৰু মোৰ কাষৰ পাজৰৰ সকলোখিনি গৈ আছে গতিকে মই টাউনত গৈ ভাড়া ৰুম এটা লৈ অকল মানুহটোৰ লগত মই চলি থকা নাই নহয় এখন সমাজতো মই আছোঁ দছৰুমত মোৰ সমাজখনত কিবা এটা হ'লে মই সেইফালেও ৰাখিব লাগে গতিকে তাত আকৌ মন্তব্য কৰিছে চাওক মোৰ মানুহজনৰ লগত বেয়া বুলি বাৰু কোনে জানিলে ভিতৰলৈকে কোনোবাই জানিছে যদি মই নাজানো কাৰোবাৰ লগত যদি মনে মনে পাতে মই কিন্তু সমাজখনত দেখোৱাকৈ বা ভিডিঅ'ত দেখুৱাকৈ আজিলৈকে আপোনালোকে ক'ব পাৰিব নেকি যে মোৰ মানুহজন মোৰ ল'ৰা ছোৱালীৰ লগত মোৰ বেয়া মই অকলে অকলে ঘূৰি ফুৰিছোঁ তাৰমানে ক'ৰবাত সেইটোৱে বুজাইছে মই তাৰমানে অকলে অকলে ক'ৰবাত আছোঁগৈ মোৰ ল'ৰা ছোৱালী মোৰ লগত থকা নাই মানুহজন মোৰ লগত থকা নাই মোৰ কাষৰ পাজৰ মানুহে মোক মানুহৰ লগত মোৰ সকলো লগত বেয়া নহয় জানো সেইটোৱেতো বুজালে কমেণ্টটোৱে ইছ ৰাম ৰাম আকৌ কৈ দিছোঁ আপোনালোকৰ আগত দেই মই লাজ কৰা নাই মই আচলতে মন্তব্যখিনি ডিলিট কৰিব পাৰিলোহেতেন কিন্তু মই ডিলিট কৰা নাই আপোনালোকে সকলোৱে দেখক কাৰণ কিয় যে ঘৰুৱা কথা বাহিৰত উলিয়াব নাপায় এই কথাষাৰ সকলোৱে কয় আৰু এই ছ'চিয়েল মিডিয়াত এইদৰে কমেণ্ট ইটোৰ পিছতে সিটো কৰি থকাটো জানো ভাল মানুহৰ কাম আপোনালোকে কওকচোন যদি নিজৰ বুলি কোনোবা ভাৱ থাকিলেহেঁতেন মোৰ প্ৰতি যদি ভাল ভাৱ থাকিলেহেঁতেন তেতিয়াহ'লে এই মন্তব্য এইদৰে দিলেহেঁতেন জানো সামাজিক মাধ্যমত আপোনালোকেই কওকচোন কেলৈ ফোন নাই জানো ফোনৰ নাম্বাৰ নাই জানো নে মোক চিনি নাপায় নে মোৰ ঘৰ চিনি নাপায় আপোনালোকে কওকচোন গতিকে সেইকাৰণে মানুহে লোকক জ্বলা জ্বলা গোন্ধাইছে জ্বলিব লগা মোৰ একো নাই মোৰ মাটি ভেটি সম্পূৰ্ণ আছে মোৰ চম্ভালিবলৈহে মানুহ নাই মোৰ জ্বলিবলৈ কিটো আছে জ্বলা হ'লে মই কেতিয়াবাই জ্বলিলোহেঁতেন যেতিয়া মোক লোকৰ ঘৰত থৈ নিজে নিজে মোক মোৰ জেগাটো লৈ লৈ যে কামবোৰ কৰিছিলে মই জ্বলা হ'লে তেতিয়াই জ্বলিলোঁহেঁতেন যেতিয়া মই চবৰে প্ৰত্যেকৰে বিয়াবিলাকত মই কাঁহৰ বাচনলৈকে দি থৈছোঁ অহা যোৱা কৰা নিজৰ খৰচ পৰ্যন্ত কৰি থৈছোঁ সম্পূৰ্ণখিনি গৈ গৈ মই দায়িত্ব পালন কৰি থৈছোঁ সকলোৱে মোৰ বিয়াতটো কোনো একো কৰি থোৱা নাই মই যদি জ্বলিলোঁহেঁতেন মই তেতিয়াই জ্বলিলোঁহেঁতেন মোৰ জ্বলা ছিষ্টেম নাই আৰু আৰু এটা কথা মই ক'বলৈ পাহৰি গৈছোঁ মানুহজনে যাবৰ সময়ত এটা কথা কৈ গ'ল আজি ৰাতিপুৱা মোৰ মানুহজনৰ মুখত আকৌ তেনেকুৱা মাত কথাবিলাকে আচলতে শুভা নাপায় মানে খুব নকয়েই আজি কৈছে যি মানুহক বোলে মানুহে দেখিব নোৱাৰে সেই মানুহক ভগৱানে সহায় কৰে বহুত ডাঙৰ কথা এটা তেওঁৰ মুখৰ পৰা আজি ৰাতিপুৱা ওলালে ভাল মানুহক বোলে মানুহে দেখিব নোৱাৰে ভাল মানুহক ভগৱানেহে খং দিয়ে কিয় বা ক'লে সেই কথা এখন নাজানো তেওঁকতো মই এইবিলাক কমেণ্ট দেখাই আছোঁ কাৰণ এই কোম্পানীবোৰ দিবলৈ লোকৰ মানুহে কেনেকৈ চল পাইছে আপোনাৰ লগত মোৰ বেয়া আপুনি কাৰোবাৰ লগত পাতিব লাগিব হয়নে নহয় আচলতে সেইটো কথা নহয় মোৰ মানুহজনকো এটা সময়ত বহুত মানুহে ব্যৱহাৰ কৰিলে ড্ৰাইভাৰ হিচাপে নিজৰ নিজৰ গাড়ীবোৰ লয় অ'ত দৌৰাই ত'ত দৌৰাই ড্ৰাইভাৰ এজন ধৰিলে কিমান হাজাৰ টকা দিব লাগে মোৰ মানুহজনে নিজৰ কাৰণে নলয় টকা পাঁচশ হাতত দিলে সেইটোকে তাৰমানে হাত খৰচ বুলি যদি লয় নহয় নিজৰ নিচিনাকৈ ভনীকক খোজেদি পাঁচশ টকা এটা দিয়েচোন সেইটোকে মানে একদম গাই বাই ধেৰ মানে আৰু মোৰ মানুহজনে পইচা ভাইকণ ধাই পইচা লয় আকৌ সেই কিন্তু সেই যে ড্ৰাইভাৰ বুলি ধৰিলে যে ড্ৰাইভাৰজনক যে দুহেজাৰ চাৰি হেজাৰ টকা দিব লাগিব সেইবোৰতো কিমান ছেফ পালে কিমান যে কাম কৰালে এতিয়া মোৰ লগত আছে মোৰ ঘৰখনত আছে গতিকে মানুহবিলাকে আৰু মই জ্বলিছোনে মোৰ লগত জ্বলিছে সেইটো দেখা শুনাৰ প্ৰমাণিক ওলায়েই আছে আৰু কি ভাবিছে আচলতে সেইটোৱেই সিমানেই আচলতে চিন্তাধাৰা সেইখিনিয়েই চিন্তা কৰিব সেইকাৰণে মই সদায় কৈ আহিছোঁ যে মই কোনোদিন ছ'চিয়েল মিডিয়াত কাকো বেয়া ধৰণে কমেণ্ট কৰা নাই মোৰ দেউতাক লৈ মই মোৰ জীৱনটোক লৈ বা মোৰ জীৱনটোক লগত যিখিনি জড়িত আছে সেইখিনি বিষয়ে মই ভিডিঅ' বনাই আহিছোঁ মই বনাই যাম আৰু মোৰ যাৰ লগত বেয়া মোৰ বৰজনাৰ লগত বেয়া একেলগে দেখা নাই জানো সকলোতে মোৰ লগত একেলগে দেখা নাই মোৰ লগত বেয়া সেইবোৰেই ল'ৰা ছোৱালী এটা নোহোৱা মানুহগৰাকী মোৰ ওপৰত হিংসা মোৰ ল'ৰাও হ'ল ছোৱালীও হ'ল সেইটোৰ ওপৰত হিংসা কিন্তু যেতিয়া মোৰ লগত খং দিব লাগে এতিয়া ল'ৰাটোৰ লগুণজনীখনত মোৰ লগত নাই জানো একেখন ঘৰতে আমি নাই জানো একেখন একেটা ভঁৰালতে আমি ধান ঠাই খা ধান থৈ আমি খাই আছোঁ গতিকে তাতকৈ বেছি অতি মিঠাত পৰুৱাই ধৰে বেছি মিঠা হোৱাৰ মই চেষ্টাও নকৰোঁ কাৰণ সকলোকে বেছি মিঠা হৈ মই শিকি গ'লোঁ আৰু এই যে মোৰ চিকিৎসা মাথাটো ফটাৰ পাছত হেনো মই বলীয়া হ'লোঁ বুলি মোক চবেই কৈছিলে আৰু এতিয়া আপোনালোকে নিশ্চয়কৈ গম পাইছে এই কথাখিনি কোৱাৰ কাৰণে ৰিয়েকশ্যন এইটো হৈছে মোৰ মানসিক ৰোগী তাৰমানে মই মানসিক ৰোগী হৈ গৈ আছোঁ সেইকাৰণে মানে মই এই কথাখিনি কৈছোঁ আপোনালোকে সেই মন্তব্যটোতে সকলো বিচাৰি পাব যে মানে সেইটো মন্তব্যৰ পাছতে মোক এনেকুৱা ধৰণৰ কথা কৈ থাকে তাৰমানে মোৰ চিকিৎসাটো আধৰুৱা হ'ল মানে মোৰ যেতিয়া মাথা ফাটিছিলে তেতিয়াহ'লে ঠিক আছে যদি মোৰ চিকিৎসা আধৰুৱা হ'লেই মোকতো কোনেও নকৰিলে হাঁহিবলৈ যোৱাৰ আগত মানসিক ৰোগী বুলি মোক হাঁহিবলৈ যোৱাৰ আগত চিকিৎসা কৰিছিলে নেকি কোনোবাই কৰিব লাগিছিলে যদি জানিছিলে যদি ডক্টৰে কৈছিলে মইতো অসুস্থ আছিলোঁ তেতিয়াহ'লে যদি সিমানখিনি কৰি থোৱাই নাই তেতিয়াহ'লে ইমান মোৰ ওপৰত পাওঁ আৰু কিহৰ গতিকে আপোনালোকে নিশ্চয় গম পাব এতিয়া লাহে লাহে মই যিখিনি কথা ক'বলৈ আৰম্ভ কৰিছোঁ ভিডিঅ' যোগে এইটোৱেই কথা যে আৰু এটা কথা হৈছে পাঁচ হাজাৰ ছাবস্ক্ৰাইবাৰ মই কৈছোঁৱেই যে মোতকৈ পিছত খোলা মানুহো মোতকৈ আগত আগবাঢ়ি গৈছে মই সেইটো বেছি দেখা নাই কিন্তু মোতকৈ বহুত আগত খোলা মানুহৰো শেষ ফিল্ডখন বনাব পৰা নাই গতিকে সেইটো এটা ডাঙৰ কথা হৈছে গতিকে ভগৱান আছে মোৰ মানুহজনে আজি ৰাতিপুৱাই কৈ থৈ গৈছে যে যি মানুহ ভাল ভাল মানুহক মানুহে খং নিদিয়ে ভগৱানহে খং দিয়ে গতিকে মানুহজনক সেইটো কাৰণে মই ধন্যবাদ জনাই থৈ গৈছোঁ আচলতে মোক কোৱা নাছিলে কিন্তু তেখেতৰ মুখত ওলাইছে কি ভাবি কৈছে তেওঁ নাজানো তাৰপিছতে তেওঁ ডিউটিলৈ গুচি গ'ল আমাৰ আকৌ মতা মানুহ ঘৰত নাথাকে নহয় আমাৰ মতা মানুহ ডিউটিত যাব লাগে তেতিয়াহে আমি ভাত খাবলৈ পাওঁ গতিকে আমি হৈছোঁ কৰ্মী জীৱনৰ প্ৰত্যেকটো মানুহ নিজে নিজে চলি থকা মোৰ আনকি ডাঙৰজনী ছোৱালীও নিজেই কৰ্ম কৰি চলি আছে গতিকে তেনেকুৱা কথা আমাৰ সময় নাই আজে বাজে কথাত মাথা মাৰিবলৈ গতিকে তাৰ মাজতে বহুত বেছি দায়িত্ব পালন কৰি থাকোঁ গতিকে কথাবোৰ তেনেকুৱা গতিকে মানুহবোৰ কিমান শিক্ষিত কিমান আপোন কিমান কি সেই ছ'চিয়েল মিডিয়াত কমেণ্ট কৰা মানুহখিনিৰ প্ৰায় আপোনালোকে চিনি পাব পাৰিব গতিকে ইমানেই আছিলে আজিৰ কথাখিনি আজিৰ ভিডিঅ'টো মই এতিয়া আপোনালোকলৈ পঠাম আকৌ এবাৰ কৈছোঁ যে মই দেউতাক যদিও মোক সৰুৰ পৰা সিমানখিনি কৰিলে যদিও যিয়ে কৰি নাথাকক আজি মই অৱহেলা কৰা নাই কাৰণ মই কৈছোঁৱেই যে মোৰ শাহুকেই মই অৱহেলা নকৰিলোঁ যি শাহুৱে মোক আনি লৈ মোক কিমানখিনি কৰিলে মোক নহয় শাহুৱে আচলতে শাহু বোলা বোৱাৰী বোলা বস্তুটো তেনেকুৱা সম্পৰ্ক থাকেই কিন্তু তথাপিতো মই বেলেগে যেনিবা সেইখিনি ৰং চাই মই কিন্তু শাহুক যিখিনি কৰিলোঁ মৰিবৰ সময়ত মোৰ নামেই মোৰ হাততেই জীয়তো গ'ল আৰু ভগৱানে সিমানখিনি দেখিছে মানুহে দেখিব নালাগে মানুহে নেদেখেই মানুহে দেখা হ'লে মোক দেখিয়ে থাকিলেহেঁতেন যে মই কাৰ কাৰণে কি কৰিলোঁ গতিকে কথাবোৰ তেনেকুৱা এতিয়াও যে ইমানখিনি ঢুকি পোৱা নাই যে সঁচাকৈ দেই আমাৰ এইটো ভুল হ'ল বা আমি এইটো ক'ব নালাগিছিলে এতিয়া আকৌ ইমানখিনিহে ঢুকি পাইছে কাৰোবাৰ কাৰণে জ্বলিছোঁ জ্বলিব লগা মোৰ একো নাই মোৰ সম্পূৰ্ণখিনি আছে হ'লনে মোৰ কাৰোবাৰ ওপৰত জ্বলিব লগাকৈ মোৰ একোৱেই নাই মানে মোৰ একো নোহোৱা বস্তু নাই হয়নে মই যদি কোৱাৰ্টাৰ এটাত থাকিলোহেঁতেন মই যদি ভাড়াঘৰ এখনত থাকিলোহেঁতেন ময়ো ধুনীয়াকৈ ঘৰখন দেখুৱাই দেখুৱাই এইখন মোৰ ঘৰ বুলি দেখুৱাব পাৰিলেহেঁতেন নিজৰ যে স্থানটো গতিকে কোনোবাই খেদাব লগাও নাই এইটো ৰুম আগফালে মোৰ এইটো ৰুম পাঁচফালে মোৰ এইখন দৰ্জাইদি গ'লে সেইফালে কাজিয়া লাগিব সেইখন দৰ তেনেকুৱা পৰিস্থিতি মোৰ নাই হোৱা নহয় মোৰ দহটো মত অধিকাৰ থকা এখন ঘৰত মই আছোঁ মোৰ দহটো মত অধিকাৰ আছে গতিকে সেইবাবে তেনেকুৱা পৰিস্থিতি ভগৱানৰ ক'ত মই পৰা নাই দেই গতিকে বাই বাই আজিলৈ আহোঁ